कमांडिंग ड्यूटी पाले ना अपना कथा अपना जनेके याले आहा बायात बहा तनेके कयने नाय कथा तनेके करेने नाय पानी। नमस्कार मैं डॉक्टर अरुणा এই ভিডিওটো জৰিয়তে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে এই কঠিন সময়ত যেহেতু দুটা বজাৰ পৰা সব দোকান বজাৰ বন্ধ কৰা অৰ্ডাৰ ওলাইছে আৰু ছটা বজাৰ পিছত 144 লগা অৰ্ডাৰ ওলাইছে বিশেষকৈ সবৰে বেছিকৈ ঘৰৰ ভিতৰত থকা হ'ব আৰু মই জাষ্ট এটাই মেছেজ দিব বিচাৰিছোঁ যে আপোনালোকে যদিহে ঘৰত বেছিকৈ থাকে তেনেহলে লাষ্ট ইয়েৰো দেখা পোৱা গৈছে যে বহুত বেমাৰ বাঢ়ি গৈছে বেমাৰ যেনেকৈ হাই ব্লাড প্ৰেছাৰ বা জইণ্ট পেইন গাঁঠি বিষ হৈ গ'ল মাস্কুলাৰ পেইন হৈ গ'ল বা কিছুমান ধৰণৰ উইকনেছেছ হৈ গ'ল বা গোটেই গাত ক'ৰবাত বিষ হৈ গ'ল সেই বস্তুখিনি ঘৰতে থাকি থাকি বাঢ়ি যাব পাৰে চ' অনলাইন প্লেটফৰ্মৰ ইউজ কৰিব অনলাইন আপোনালোকে যিমান পাৰে নিজৰ ডক্টৰ হওক বা হস্পিটেলত অনলাইন কনসালটেশ্যন কৰিব চেষ্টা কৰিব যাতে আপোনালোকৰ যদিহে বেমাৰ আৰম্ভ হৈছে সেইবোৰ বাহিৰ নাযাওক আৰু হোম কোৱাৰেণ্টাইনত থকা মানুহবিলাককো এইটোৱে মেছেজ দিয়া গৈ আছে যে তেওঁলোকে হোম কোৱাৰেণ্টাইনত অকল হোম কোৱাৰেণ্টাইন নকৰক যদিহে চিম্পটম অলপ বেছিকৈ দেখা পোৱা যায় তেওঁলোকে ঘৰৰ পৰাই ডক্টৰক কনচাল্ট কৰিব পাৰে চ' অনলাইন প্লেটফৰ্মটো ইউজ কৰিব এই মুহূৰ্তত এই প্লেটফৰ্মটো ইউজ কৰা বহুতেই দৰকাৰ বেমাৰ ঘৰতে থাকি থাকি বাঢ়িব দিব নালাগে চ' আপোনালোকে এই প্লেটফৰ্মটো ইউজ কৰিব পাৰে আৰু এই সময়ত এইটো দৰকাৰ হৈ পৰিছে কিয়নো চবেই সব সময়তে বাহিৰলৈ ওলাই যাব নোৱাৰে চ' মই এইটোৱে মেছেজ দিব বিচাৰিছিলোঁ কিয়নো আজিকালি এই সুবিধাসমূহ আছে আপোনালোকে অনলাইন প্লেটফৰ্মটো ইউজ কৰিব পাৰে মেডিকেল হেল্পৰ কাৰণেও আৰু তেনেধৰণে ফিজিঅ'থেৰাপি কনচালটেশ্যন এণ্ড ফিজিঅ'থেৰাপি ছেশ্যনছো অনলাইন ল'ব পাৰে এই ভিডিঅ'টোত মই মোৰ ফালৰ পৰা ইমানখিনিয়ে ক'ব বিচাৰিলোঁ হেল্থ কেয়াৰ কৰি থাকিব আৰু ছেফটি গাইডলাইনছ ফ'ল' কৰি থাকিব নমস্কাৰ।